হেল্ল' ফ্ৰেণ্ড, আছালামু আলাইকুম। ৰাকিবা চেনেলৰ অন্য এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলোৱে ভালে আছে আৰু মোৰো ভাল। এই টিফিনকেইটা দেখিছেনে বাৰু? এই টিফিনকেইটাতে আনিছে সকলোবিলাক পেচেণ্টৰ কাৰণে খানা। আৰু মই আজি দিনৰ ভাগত ভণ্টিৰ ওচৰলৈ একেবাৰে আহিবলৈ টাইম নাপালোঁ। আজি বহুত কাম আছিলে দিনত আৰু একেবাৰে ৰাতি আহিছোঁ, মাত্ৰ অকণমান টাইমে থাকিব পালোঁ। শিপ্ৰা দিদি আহিলে, অহাৰ পাছতে আকৌ আমি এতিয়া ঘৰলৈ উভতিছোঁ। ইঞ্চুলিন পেন হয় নাই? ৰাইজবিলাক এতিয়া এটা এটাকে উঠিছেহে। কি হাজা, কি খাইছা? চাহ খালোঁ। চাহ খাই লোৱাৰ পাছতে জলপান বনাবলৈ মই ৰেডি কৰিছোঁ। মই লাও এটা আছিলে, লাওটোকে কাটিছোঁ আৰু ফাৰহানাক কৈছোঁ ৰুটি বনাবৰ কাৰণে। ফাৰহানাই ৰুটি বনাবলৈ যা যোগাৰ কৰিছে আৰু মই চব্জি মাহীয়ে তামোল খাইছে। বেয়া পাব। আজি নামটি চাৰিআলি খৰিকটিয়ালিৰ পৰা আহিছে মাহী ভণ্টি চাবলৈ, মুঞ্জলীক চাবলৈ। আৰু ফাহানে মোৰ লগত কৰিছে যা যোগাৰ ভাত খানা বনাবৰ কাৰণে। আৰু মই এইফালে ভাত বনালোঁ, এইফালে দাইল বনালোঁ, এতিয়া বনাম চিকেন। ফাহানে মোক চিকেনখিনি ধুই দিছে, এইফালে লাও আনি দিম। আৰু এইফালে দাদীয়েকে খুচিতে নাতিনীয়েকৰ কাপোৰ ধমা ধুম ধুইছে আমাৰ দাদীয়ে। আকৌ ঘৈণীয়েক আহিলে ক'ব বাই আহে নোখোৱাই নোখোৱাই মাৰিলে বুলি। দেই খোৱা খোৱা, কেতিয়াবা যদি সুধে কি কৰিলি চাহ। গৰুকেইজনী আহে নে কল এইডোখৰতে থয় নহয় আনিবলৈ একদম জুতি লগাই থৈছে আপুনি, সেইটো কাৰণে সেই হাঁহে গৰুৱে চব মায়ে আকৌ ৰাতিপুৱা কৈছে গৰু খেত গৰু খেত, এইকেইজনী খালি ইয়ালৈকে। কোনজনী কাপোৰ মেলিছো দেই। ক'ত নিহা জন্ম হওঁতে গোটেই গোষ্ঠীয়ে তো হস্পিটেলত থাকি আছে। আহিলে নামটো শুনজনী কৈ দিয়া। আৰু আজি হৈছে 6 তাৰিখ। 6 তাৰিখৰ দিনাখনি আকৌ ভণ্টিহঁত, ডিম্পু আৰু ফাৰহানা বেটা আজি ঘৰলৈ ঘূৰি যাবগৈ। আৰু সেইটো কাৰণে মাহীহঁতৰ লগতে সিহঁতকো দুপৰীয়া ভাতসাজ খাবলৈ দি দিলোঁ, কাৰণ সিহঁতি ভাত খায়ে যাবগৈ। বোলে ভনীজনীহঁত আৰু ফাৰহানা সিহঁতি চব যায়গৈ। আৰু কাপোৰ দেখিছে নাই, গোটেই কাপোৰগাল ধুলোঁ।
ডিম্পু ধু ফাহানা সব মো এড়ি থ যায়গে আর এটা বেটা স্কুল বেগ তো কাইলে ধুই দিবি হয় স্পরিং তো সাফাই হয়ে আছে থ দিবি মগর ধুমকে শুনছে না এটা সাফাই হয়ে আছে তেনহলে তো অকলশরীয়াকে ধুব লাগিব নালাগে এই নহয় সোনটো আমনি করে বাই বাই সোনটো বাই বাই জোতা ললা যা বাই তে যায়গে আজি মই অকলে অকলে থাকিব এতিয়া মায়ে মই ও এতিয়া লাটোর লগত মই দৌড়া দৌড়ি কৰিব লাগিব এতিয়া মই দৌড়িম হা তোমাৰ লগত আহা এতিয়া মনটো বেয়া লাগিছে তাৰ ভণ্টিহঁত যোৱা অকণমান আগতেই ডিগবৈৰ পৰা আলহী আহিছে আৰু আলহীক দিবৰ কাৰণে মই ইয়াৰ চাহৰ কাৰণে যা যোগাৰ কৰিছোঁ মোক অকলে কৰি থকা দেখি জেচমিনে মোক বহুতখিনি হেল্প কৰি দিলে চাহ বনোৱাত দিয়া থোৱা কৰাত আৰু এয়া মই আলহীৰ কাৰণে নাস্তা জেচমিনে উলিয়াই দিলে আৰু মই বনাইছোঁ স্পেচিয়েল চেৱৈ আৰু এয়া মই বনাই আছোঁ চেৱৈ আৰু আলহীখিনিক দেখুৱাম আপোনালোকক আৰু এয়াই হৈছে ডিগবৈৰ পৰা অহা আলহী সুনজনীক চাবলৈ আহিছিলে আৰু আমাৰ ওচৰতো সোমাই গ'ল বহুত ভাল লাগিলে এখেতলোকক লগ পাই চিনাকি হৈ কথা পাতিও বহুত ভাল লাগিলে মাহীহঁতক অকণমান মেইন ৰাস্তালৈকে আগবঢ়াই থৈ আহিলোঁ আৰু আলহীও আহিছিলে ডিগবৈৰ পৰা তেওঁলোককো আগবঢ়ালোঁ এতিয়া আকৌ আহি আছোঁ অকণমান খোজো কৰা হৈছে আজিও দিনটো কামৰ ব্যস্ততাৰ মাজতে সুনজনীৰ ওচৰলৈ আহিবলৈ একেবাৰে টাইম নাপালোঁ আৰু বগীবৰ চাহকণ খাই লোৱাৰ পাছতেই মই আকৌ আহিলোঁ সুনজনীৰ ওচৰলৈ এয়া খালিকৈ মাখি মাৰিছে ক'লে মৌ মাৰিছে ক'লে আমাৰ ছোৱালী বাপেকে কি কৰি কি খেলিছে এইটো হা লং টেনিছ খেলিছে ছোৱালী বাপেকে মোৰ জেঠায়েকে লৈ আছোঁ ভাগি আমাৰ পেচেণ্টে খানা খাইছে আজি তাই বহুত খুচি পনীৰ দিছে খাবলৈ মই মেডিকেলৰ খানা খাবলৈ ঘিণ কৰোঁ কিন্তু মানে পূৰা গাড়ী দিছোঁ ইমানে ধুনীয়া দিছোঁ আজি দিছে দাংবডি ভাজি পনীৰ বুট দি বনাইছে ভাত আৰু গাড়ী মটৰ দি বনাইছে আৰু দেখুৱাইছিলোঁ আপোনালোকক অলপ আগতে ভিডিঅ'তে ডিগবৈৰ পৰা আলহী আহিছে বুলি আৰু তেখেতসকলে সুনজনীৰ কাৰণে বহুত ধুনীয়া এযোৰ খাৰু লৈ আহিছে লগতে এখন আৰু এয়া আহি গ'ল আমাৰ ক্ষিপ্ৰা দিদি আৰু মোৰো ডিউটি ইমানতে খতম মই এতিয়া আকৌ ঘৰলৈ উভতি যাবগৈ লাগিব সুনজনীৰ ওচৰতে অকণমান টাইম থকাৰ পাছত আকৌ ঘৰলৈ উভতি গুচি আহিলোঁ আৰু নেক্সট দিনা মৰ্ণিং মই ৰুটি বনাইছিলোঁ তাৰে অকণমান ভিডিঅ' ক্লিপ এটা দেখুৱালোঁ আপোনালোকক আৰু সেইদিনাখনে মই জলপান খোৱাৰ পাছতে সুনজনীৰ ওচৰলৈ মই ৰাতিপুৱা সোনকালে গুচি আহিলোঁ আৰু সুনজনীক আজি মই ফুড এটা লগাই দিছোঁ বহুত মৰম লাগিছে আৰু একেবাৰে ৰাতি আজি মই অহা সোনকাল হ'ল সেইটো কাৰণে চাহ অলপ অকণমান খাওঁ খাওঁ লাগি আছিলে মগিবৰ পাছতে টোপনিয়াই গৈছিলোঁ মই জানেনে আৰু হানিফৰ লগত এয়া মই চাহ খাবলৈ আহিলোঁ আৰু হানিফে মই চাহ খাই আকৌ উভতি হস্পিটেললৈ আহিলোঁ দেখিছোঁ আকৌ খানাৰ থালাখন আনি আছে চবকে চাহ দিছে আৰু ক্ষিপ্ৰা দিদিও আহি গ'ল মোৰ ডিউটি আজিও ইমানতে খতম ভিডিঅ'টো ইমানখিনি আছিলে কেনেকুৱা লাগিলে চাই কমেণ্টত জনাবলৈ একেবাৰে নাপাহৰিব আন এটা নতুন ভিডিঅ'ত আপোনালোক সকলোকে লগ পাই থাকিম আজিলৈ বাই বাই